এটা আপোনালোকে দেখিবলে পাইছে দুনিয়া নদী উমসিনী রিভার হয়। এই রিভারৰ লগত মোৰ উতপুত সম্বন্ধ আৰু মই যিমান দিন আহি আছো এই নদী পাৰতে মই থাকো, প্ৰায় নদী পাৰত মই ভাল পাওঁ। এই সব নদী পানী অহি পৰিষ্কাৰ ইফালে বৈ আছে, সেইফালে পাহাৰৰ পৰা আহি আছে। এইখন উমসিনী ৰিভাৰ মই আগতেই কৈছোঁ, এই নদীখন মোৰ বৰ প্ৰিয়। ইয়াত মই যেতিয়াই তেতিয়াই মন গ'লে আহোঁ আৰু আহি পেলাই ইয়াতে মই অলপ এনজয় কৰোঁ। এই ঠাইখন আপোনালোকে চাই ভাল পাব। এতিয়া আপোনালোকক মই দেখুৱাইছোঁ বিউটিফুল ৰিভাৰ, বিউটিফুল প্লেচ। আপোনালোকে এনজয় কৰক আৰু আপোনালোকে অলপ মনত ৰাখিব যে প্ৰকৃতিৰ বিনে মানুহ বাচি থাকিব নোৱাৰে। আপোনালোকক ক'লোঁ প্ৰকৃতিক সংৰক্ষণ কৰক, প্ৰকৃতিক স্পইল নকৰিব, প্ৰকৃতিক ধ্বংস নকৰিব। আৰু এইটো মেছেজ আপোনালোক সকলোকে মই দিছোঁ, আপোনালোকক মই ক'লোঁ যে প্ৰকৃতিক সদায় আমি বচাই ৰাখিব লাগিব, তেতিয়াহে মানুহ বাচি থাকিব। বঢ়িয়া, এই ধুৱাওঁ মানুহ ঘৰৰ পানী বুলি দিওঁ, দাঙি দেশত কেতিয়াবা লৈ যাওঁ। এতিয়া কিন্তু পইচা নলওঁ আমি, এতিয়া দুটা কাৰণ লৈ যাওঁ, পইচা দিব নালাগে। আমি ইয়াতে ৰেকৰ্ডিং কৰা নাই 30 টকা পায় তো ইয়াত 30 টকা দিব পাৰে। ধন্যবাদ ধন্যবাদ, কেতিয়াবা বিচাৰি ফুৰিছোঁ এতিয়ালৈ পোৱা নাই মানুহ, কেতিয়াবা নহয় দিয়ক বিচাৰি ফুৰিছোঁ। আমি যোৱা আধা ঘণ্টা ৰাস্তাটোহে বেয়া লাগিল অলপ। নহয় এনেই পিকনিকখন আপুনি কেনেকুৱা পালে আজি? পিকনিকখন খোৱাই নাই এতিয়ালৈকে। নাই পৰিৱেশ কেনেকুৱা পালে? ধুনীয়া, প্ৰাকৃতিক সৌন্দৰ্য কেনেকুৱা পালে? বঢ়িয়া বঢ়িয়া। আপুনি জানেনে আপুনি মেঘালয় বৰ্ডাৰত আছে? হয় হয় হয়। আমাৰ বৈশ্য ছাৰ আপুনি কেনেকুৱা পালে চাওক, আপুনি গছৰ লগত সমান হৈ আছে কিন্তু অতি ধুনীয়া। ঠিক আছে, অতি ধুনীয়া। এনেকৈ প্ৰত্যেক বছৰে আহি থাকিব, এৰেঞ্জমেণ্ট কোনে কৰিছিলে? আপুনি এনেকৈ প্ৰত্যেক বছৰে আহি থাকিব, লাইফটো এনজয় কৰিব নিশ্চয়, বুজি পাইছে? হয়, এনেকৈ এনজয় কৰিবলৈ শিকক আৰু আনকো শিকাওক, ভাল লাগিব। নতুন বছৰৰ শুভেচ্ছা আপোনালোকক আগতীয়াকৈ দিয়া হৈ আছে, গতিকে আজি আৰু দিবলৈ নাই। এতিয়া আপোনালোকক বিউটিফুল ৰিভাৰ এখন দেখুৱাইছোঁ ইয়াতে। ঠিক আছে, আপোনালোকে চাওক, এনজয় কৰক। সেই নদীখন আপোনালোকে চাই ভাল পাব, এটা ধুনীয়া স্পট হয়, এইটো পিকনিক স্পট হয়।
এতিয়া ইয়ালৈ বহুত ভিজিটর ইয়ালৈ আহে মই ইয়াৰ পৰা নামি গলো বাস এতিয়া আপোনালোকক দেখুৱাম আতৰত ভিজিটর বিলাকে এই বাংলোলৈ কেনেকৈ আহি আছে আপোনালোকক দেখুৱাম চাওক ধুনীয়া ধুনীয়া ভিজিটর ইয়ালৈ আহিছে আজি আপোনালোকে দেখি আছে এই সৌন্দৰ্য আপোনালোকে চাওক এয়া হ'ল আমাৰ নৰ্থ ইষ্ট হয় মেঘালয় হয় মেঘালয়ত মই আহিছোঁ আজি মেঘালয়ৰ গোটেই সৌন্দৰ্য আপোনালোকে দেখুৱাবলৈ পাই মই ভাল পাইছোঁ আপোনালোকে দেখা পাইছে ইয়াতে চাওক That is the picnic spot, you know, by the side of this river. And I am enjoying this beauty today. It's a picnic party, you know. Thank you very much for enjoying video. Thank you. This is South. This is the Rasta, Meghalaya. You can see how many tall is it. Down is the Nizora Boy. You can see how many Nizora Boy is the Pahara Boy. পিকনিক স্পট হয় আপোনালোকে চাওক ধুনীয়া সমতল মই দেখুৱাইছোঁ ইয়াতে জুই ধৰা হয় সন্ধিয়া সময়ত আৰু পাহাৰলৈ অহা মানুহবিলাকে ৰাতি ইয়াতে উদযাপন কৰে নৈশ যাপন কৰি যায় এয়া কাকবাঁহ হয় সেই কাকবাঁহবিলাক সাধাৰণতে আমাৰ সিফালে দা কটাৰি নাল বনাবৰ কাৰণে ইয়াৰ পৰা লৈ যায় আপোনালোকে চাওক ইয়াৰ কাকবাঁহ ইয়াত যথেষ্ট পৰিমাণে আছে আৰু আপোনালোকে গোটেই পৰিৱেশটো চাই কেনেকুৱা পালে সিফালে সেই পাহাৰটো চাওক পাহাৰত কি ধুনীয়া ধুনীয়া গছবোৰ আছে সেই গছবোৰ সঁচাকৈয়ে ভাল লাগে এইটো এটা বৰ নিজান পৰিৱেশ নিৰ্জন এখন ঠাই হয় এতিয়া মই ক্ৰমান্বয়ে ওপৰলৈ যাম ওপৰত এটা ৰাস্তা আছে সেই ৰাস্তাটো আপোনালোকে দেখিবলৈ পাব এয়া এটা ৰাস্তা হয় চাওক মই আহি আছোঁ এই ৰাস্তাৰে মই ওপৰলৈ আহিছোঁ আপোনালোকে ইয়ালৈ আহিব এনজয় কৰিব ভিডিঅ'টো চোৱাৰ বাবে আপোনালোকক বিশেষ ধন্যবাদ জনাইছোঁ এখন গাড়ী আহিছে আপোনালোকে গাড়ীখন চাওক মেঘালয় জংঘলৰ মাজে মাজে নিজান ঠাইত গাড়ী চলি থাকে এনেকৈয়ে আপোনালোকে মোৰ ভিডিঅ'টো যদি ভাল পাইছে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিবলৈ নেপাহৰিব আৰু ভিডিঅ'টো চোৱাৰ বাবে আপোনালোকক বিশেষ ধন্যবাদ জনালোঁ থেংক ইউ